আন্ধাৰ হৈ গ'ল ইয়াত মানে বগীবিল দলংখন চাওকচোন তলত আহিলো সেই পাৰ্চেলটো এতিয়া মই আনবক্সিং কৰিম গৈ ধুনীয়া মজা লাগিব বলক ক'ব আৰু এতিয়া মই অফ ৰোডিং কৰিব লাগিব মোৰ এপল বাইক খন দি কিনে মানে বহুত দিনৰ মূৰত ভিডিঅ' এটা বনাইছো তো ভাবিলো ঘৰৰ পৰা অকমান বাহিৰলৈ ওলাই যাওঁ বুলি কিমাননো ঘৰৰ ভিতৰতে ভিডিঅ' বনাম আৰু আপোনালোকক এটা বস্তু দেখাম মানে আমাৰ আপেল গছজোপাত আপেল লাগিছে নতুনকৈ চাওক একদম আপেল তলতো পৰি আছে একদম আপেল মানে গছজোপাত লাগি গৈছে একদম গুৰি হৈ লাগিছে তো এইফালে গৌৰৱ আহি গ'ল আৰু এতিয়া মানে আমি দুইটাই ওলাই যাওঁ বুলি ভাবিছো ভিডিঅ' চিডিঅ' বনাব নেপালে একদম মনটোৱে বেয়া লাগি থাকে অ' সেইকাৰণে ওলাই আহিলো লগতে আহি গ'ল কষ্ট ভাই ধুনীয়াকে ইমান চালত আহিছে গোটেইখিনি ওলাই যাওঁ আমি ডিব্ৰুগড় ফালে মানে বগীবিল দলং ফালে যাওঁ বুলি ভাবিছো আবেলি সময়ত খুব ভাল লাগে পৰিৱেশটো হয়নে নহয় হে বলক তেনেহলে তো আবেলি সময়ে হলগে তো আমি মানে এতিয়া দলং ওচৰলে পামগে আৰু বগীবিল দলং ওচৰলে আৰু আবেলি হলেহে মানে ভাল লাগে সেইকাৰণে মানে আমি এইটো সময় বাছি লৈছো বগীবিল দলং ধুনীয়াকৈ আমি একদম ছানছেট চাব আহি গলো একদম ধুনীয়া পৰিৱেশ ভাল লাগে আবেলি সময় আৰু আবেলি খুবেই মানে প্ৰিয় আৰু ব্ৰহ্মপুত্ৰ নদী পাৰত এতিয়া আমি ধুনীয়াকৈ ৰিলছ বনাম সকলোৱে তাৰপিছত আৰু অকণমান ইয়াতে অলপ ঘূৰিম আৰু মানে মোৰ ৰিলছ বনোৱা হোৱাই নাই মানে গৌৰৱে ইমানে ৰিলছ বনাইছে মানে ইয়াৰ নহয়ে নহয় কৌস্তৱ কেনেকুৱা লাগিছে তোমাৰ কেমেৰা কৰি কৰি একদম আমনি পাই গৈছে মানে ই কেমেৰা কৰি কৰি আমনি পাই গৈছেগৈ মানে মোকো এতিয়া ৰিলছ বনাই দিব লাগিব আহা আৰু আমাৰ আন্ধাৰ হৈ গ'ল ইয়াত মানে বগীবিল দলংখন চাওকচোন তলত মানে কিমান ধুনীয়া লাইট থাকে আৰু ৰাতি হ'লে মানে এই লাইটবিলাক জ্বলাই দিয়ে চাই মানে খুবেই ভাল লাগে ঘূৰোতে খাওঁতে মানে সময়খিনিয়ে গ'লগৈ আৰু এতিয়া আমি ঘৰলৈ গৈ থাকোঁ আৰু একদম মানে হাৱা খালোঁ ধুনীয়া ধুনীয়া আবেলি সময় খুবেই ভাল লাগিলে আমি বগীবিল দলঙৰ পৰা আহিলোঁ আৰু তাত কিবাকিবি খাই আহিছিলোঁ হ'লেও আকৌ আহি মানে ধাবা এখন সোমাইছোঁ নান আৰু তাৰকা খাই দিছোঁ আমি মানে আৰু তাহাঁতক মানে মই বহুত দিন একো এটা খোৱা নাছিলোঁ মানে কিবা এটা খাওঁ খাওঁ ক'লে সেইকাৰণে ধাবাতে সোমিয়াই দিলোঁ আৰু কালি ব্লগটো মানে মই কণ্টিনিউ কৰিব নোৱাৰিলোঁ আহোঁতে মানে ৰাতি মানে আন্ধাৰ হৈ গ'ল সেইকাৰণে মানে আন্ধাৰ হ'লে ভিডিঅ' বনাব নোৱাৰিলোঁ আৰু মানে আজি মই বস্তু এটা অৰ্ডাৰ দিছিলোঁ মানে সেইটো আহি আছে মানে ইউটিউবৰ কাৰণে মানে ভিডিঅ' বনাবলৈ কাৰণে অৰ্ডাৰ দিছিলোঁ বস্তুটো তো কি বস্তু হয় আপোনালোকে গম পাব মই এতিয়া যাওঁ মানে ষ্টুডিঅ'লৈ আৰু তাতে ল'ম বুলি ভাবিছোঁ বস্তুটো তো চাই থাকক গম পাব আৰু মই লৈ আহিলোঁ সেই পাৰ্চেলটো এতিয়া মই আনবক্সিং কৰিমগৈ ধুনীয়াকৈ গৈ মানে এমেজনত অৰ্ডাৰ দিছিলোঁ ফেচবুক আৰু ইউটিউবত ভিডিঅ' বনাবলৈ কাৰণে এটা ৱায়াৰলেছ মাইক অৰ্ডাৰ কৰিছিলোঁ আৰু সেইটো আহি গ'ল এতিয়াৰ পৰা মানে দূৰৰ পৰা মানে ভিডিঅ' কৰি থাকিলোঁ মোৰ মাতটো ধুনীয়াকৈ শুনা পাব আপোনালোকে ধুনীয়া বাক্সাত আহিছে নহয় একদম খুলিবই মন নাযায় এইফালে যদি মই খুলি চাওঁ এইয়া আমাৰ ৱায়াৰলেছ মাইকটো আহি গ'ল এই নোলাইছেচোন এইটো মানে মই এনেকৈ ইয়াতে লগাই ধুনীয়াকৈ ভিডিঅ' বনাই থাকিম আৰু এতিয়া আমি গৈ আছোঁ আমি মাইকটো টেষ্টিং কৰিবলৈ মানে বালিজান ঘাটলৈ গৈ আছোঁ নদী পাৰত গৈ কিনে মাইকটো টেষ্ট কৰিম ন আমি আহি পাই গ'লো এটা পিকনিক স্পট মানে বালিজান ঘাটৰ পিকনিক স্পট হয় ইয়াতে বহুতে মানে পিকনিক খাবলৈ আহে আৰু আজি মানে মই এতিয়া ইয়াতে মাইকটো টেষ্ট কৰিম মই এতিয়া মোৰ মোবাইল ফোনটো দি দিম আমাৰ কৌস্তৱক তাৰপিছত মই দেখাম আপোনালোক কিমান দূৰৰ পৰা মানে এইটো ৰেকৰ্ড হয় তো এতিয়া আপোনালোকে য'ত শুনি আছে সেইটো হ'ল মোৰ ৱায়াৰলেছ মাইকটোৰ মানে ছাউণ্ড কোৱালিটি আপোনালোকে কেনেকুৱা পাইছে জনাব আৰু এতিয়া মানে বহুত ধুনীয়া পৰিৱেশ এটাত আহি গ'লো ন পিকনিক স্পট তো মানে ভাল লাগিছে ইয়াত অকণমান আপোনালোকক মই ডিষ্টেঞ্চটো দেখাই দিছোঁ কিমান দূৰৰ পৰা মানে ভইচটো ৰেকৰ্ড হয় আৰু এটা কথা আপোনালোক মানে মই ইয়াৰ নেক্সট ভিডিঅ'টোত ভাবিছোঁ মানে পিকনিক যাম বুলি সেইকাৰণে মানে আপোনালোকৰ কাৰণে এই মাইকটো লৈ লৈছোঁ পিকনিকত যাম বহুত ধুনীয়া এটা প্লেচ আছে সেই প্লেচটোৰ কথা মানে আপোনালোকক নকওঁ বুলি ভাবিছোঁ তাত ধুনীয়া পৰিৱেশ খুব ভাল লাগিব আৰু নেক্সট ভিডিঅ'টো চাবলৈ একেবাৰে নাপাহিব তো ইমান ধুনীয়া পৰিৱেশ চাওকচোন আপোনালোকে একদম নদীৰ পৰিৱেশ আৰু নদী পাৰত ইয়াতে মানে 31 ডিচেম্বৰ আৰু 1 জানুৱাৰীৰ পৰা পিকনিক আৰম্ভ হৈ যায় আৰু আমিও এবাৰ আহিম বুলি ভাবিছোঁ খুবেই ভাল লাগে কিন্তু মথাউৰিটো বনি আছে এতিয়া অকণমান বেলেগ হ'ব আৰু এতিয়া তো ভাল লাগে পৰিৱেশটো আমি আহি থাকোঁ মাজে মাজে আৰু আজিও মাইকটো টেষ্টিং কৰিবলৈ ইয়ালৈ আহিছোঁ কাৰণ শান্ত পৰিৱেশ খুব ভাল এটা পৰিৱেশ তো আমি ভাবিছিলোঁ মানে একদম এইফালে চিধা নদী পাৰে সেইফালে ঘৰলৈ গুচি যাম বুলি ভাবিছিলোঁ কিন্তু এইফালে বহুত মাটি পেলাত আছে মানে জিঅ' বেগ পাৰিবলৈ কাৰণে তো মানে কি হ'ব এতিয়া কৌস্তৱ কি হ'ব এতিয়া এতিয়া তুমি জানা তোমাৰ বাইক স্কিল চাম মানে এতিয়া তুমি কেনেকৈ নিয়া এডোখৰ মানে দেই এডোখৰ এতিয়া মই মানে অফ ৰোডিং কৰিব লাগিব একদম মানে বোলে চাব পাৰে মানে কি ক'ব আৰু এতিয়া মই অফ ৰোডিং কৰিব লাগিব মোৰ এপল বাইকখন দি কিনে মানে উপায় নাই আৰু দেই আৰু তাৰপৰা ধুনীয়াকৈ মাইক টেষ্টিং কৰিলোঁ আৰু মানে এতিয়া আহি গ'লোঁ এজোপা মানে গছজোপা পৰি থকা পালোঁ একদম মানে উঘালি পৰিলে ইমান ডাঙৰ গছ আৰু ইয়াতে মানে ৰিলছ এটা বনাই লওঁ বুলি ভাবিছোঁ এনেকুৱা মানে কিবা ইউনিক জেগা নিচিনা লাগিছে যিটো ভাবিছিলোঁ মানে সেইটো নহ'লগৈ কাৰণ মানে এইডোখৰ জেগাত নেটৱৰ্কেই নাপায় আৰু নদী পাৰত ন নদী পাৰতে এফালে দেখিব পাৰে আপোনালোকে চাহ বাগান আছে আৰু মানে এই জেগাটোতে মানে নেটৱৰ্ক একেবাৰে নাপায় মই পাহৰিয়ে গৈছিলোঁ আৰু সেইকাৰণে ৰিলছ এটা বনাওঁ বুলি ভাবিছিলোঁ কিন্তু এতিয়া
ৰিলছ এটাও নবনিলে বৰ দুখ লাগিছে আৰু তো ভিডিঅটো বেছি দীঘল নকৰো বুলি ভাবিছো তো আজি ভিডিঅটো ইমানখিনিতে সামৰণি মাৰিছো ইয়াৰ নেক্সট ভিডিঅ মানে বহুত ভাল লাগিব বহুত ধুনীয়া জেগাত পিকনিক খাবলৈ যাম বুলি ভাবিছো তো গটিকে আপোনালোকে নতুনকৈ যদি মোক দেখিছে মোৰ শেয়াৰটো যদি নতুনকৈ দেখিছে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু যদি ফেচবুকত চাই আছে পেজখন ফলো কৰি ল'ব ধুনীয়া ভিডিঅত লগ পাম ধন্যবাদ।